Hello guys, আপোনালোকক স্বাগতম জনাইছো Tech4 Assam চেনেলটোলৈ। সো বন্ধুসকল আজি দেখিছে ইয়া চাৰিওপিনে পানী আৰু পানী। সব চাৰিওপিনে পানী। সো বন্ধুসকল আজি আহিলো আপোনালোকৰ আগত পাৰ্ট 2 লৈ। পাৰ্ট 2 কিহৰ ওপৰত? শিখৰ ওপৰত। সো আগতে মই কি কৰিছিলো শিখৰ সিঙ্গেল কৈ দি কেনে ব্লেডখন দি চাইছিলো ব্লেডখন খায় নে নাখায়। সো আজিৰ এক্সপেৰিমেন্টটো কৰিম মই শিখৰ বিমল আৰু কেপিৰ ওপৰত। তিনিওটা মিক্স দি কেনে মই আজি মানে ব্লেড এখন থম। যদি ব্লেডখন খায় তেতিয়াহ'লে আপোনালোকে দেখা পাব, নাখালেও দেখা পাব। সো বন্ধুসকল মোৰ লগত বলক ভিডিঅ'টো শেষলৈ চাব। সো এক্সপেৰিমেন্টটো কৰি চাও। এয়া আছে আপোনালোকে চাওক। এয়া শিখৰ কেপি বিমল। সো এই তিনিটা মিক্স কৰি চাও ভিডিঅ'টো বনাও। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কওঁ, যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই দিব। বন্ধুসকল আমি ল'লোঁ গ্লাছ আৰু বটল। সো এতিয়া আৰম্ভ কৰিম। এয়া আমাৰ চব সঁজুলি ৰেডি। এতিয়া আপোনালোকে চাব। বন্ধুসকল আজি কি কৰিম, শিখৰ কেপি বিমল তিনিওটা একলগে দি দিম গ্লাছত। সিদিনা আগৰ ভিডিঅ'টোত কি আছিলে, তিনিটা গ্লাছ লৈছিলোঁ, প্ৰত্যেকটো ছেপাৰেটকৈ ৰাখিছিলোঁ। তেতিয়া কি হৈছিলে, ব্লেডখন মানে শেষ হোৱা নাছিলে। আজি চাওক তিনিওটা মিক্স কৰি কেনে, যদি এই তিনিওটা মিক্স কৰিলে ব্লেডখন শেষ হৈ যায়। ৰবা ব্লেডখন আনিছোঁ দি বন্ধুসকল ব্লেডখন উলিয়ালোঁ। বন্ধুসকল ব্লেডখন লৈছোঁ। সো ফাৰ্ষ্ট টাইম ইয়াতে দি দিছোঁ। এতিয়া চাব বন্ধুসকল বিমলটো দি দিছোঁ। ফাৰ্ষ্ট টাইম বন্ধুসকল বিমলটো দিছোঁ। বিমল ইয়াতে থৈ দিলোঁ। তাৰপিছত বন্ধুসকল কেপিটো দি দিলোঁ। তাৰপিছত এতিয়া দিম শিখৰটো। বন্ধুসকল শিখৰটোও দি দিলোঁ। বন্ধুসকল এতিয়া মেইন বস্তুটো দি দিম, যিটোৰে কামটো কৰে। এই তিনিওটা যিবিলাক যোদ্ধা মানে এইকেইটা, এই তিনিটা বস্তু দিলে গম পোৱা যাব কিমান বিষাক্ত হয়। বন্ধুসকল এটা কথা কওঁ, এইবিলাক নাখাব, এইবিলাক স্বাস্থ্যৰ পক্ষে হানিকাৰক। সো আপোনালোকৰ আগত মই এক্সপেৰিমেণ্টটো কৰিবৰ কাৰণে এই ভিডিঅ'টো বনালোঁ। যে এজনে কমেণ্ট কৰিছিলে পাৰ্ট 2 লাগে। সো পাৰ্ট 2 কিহৰ ওপৰত বনাম, অলৰেডি বনাইছোঁ। সো আজি তিনিওটা মিক্স কৰি কেনে বনালোঁ। তো চাওঁ, এয়া পানী দিম আৰু এদিন থৈ দিম বন্ধুসকল। এদিন পিছত কি হয় গম পোৱা যাব। এয়া বন্ধুসকল পানী দি দিলোঁ। বাছ চাওক বন্ধুসকল, ইয়াতে দি দিলোঁ মই। সো কালাৰটো চাওক এইবিলাক। সো বন্ধুসকল শিখৰ এইবিলাক নাখাব, আপোনালোকক কৈ দিছোঁ। মই আপোনালোকৰ আগত এক্সপেৰিমেণ্টটো কৰিবৰ কাৰণে এই ভিডিঅ'টো বনালোঁ। সো বন্ধুসকল এনেকৈ এক ৰাতি থৈ দিম। তাৰপিছত গম পাম যে ইয়াৰ ব্লেডখন শেষ হৈ গ'ল নে নগ'ল। সো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। সো কালিলৈ এই ভিডিঅ'টো এনেকৈ থাকিল। সো বলক অহাকালিলৈ এই ভিডিঅ'টো সম্পূৰ্ণ কৰিম। বন্ধুসকল এক ৰাতি হৈ গ'ল। এতিয়া মই এইটো ল'লোঁ। এইটো লৈ কেনে মই বাহিৰত যাম এতিয়া ৰাস্তাৰ পিনে। তেতিয়া আপোনালোকক দেখাই দিওঁ ব্লেডখন মানে ইয়াতে আছে নে নাই। সো বলক কি হৈ চাই লওঁ। সো বন্ধুসকল এইটো আপোনালোকে দেখিছেনে কেনেকুৱা কালাৰ হৈ গৈছে। সো কাৰোবাৰ খাবলৈ মন আছে নেকি? চাওক কেনেকুৱা অৱস্থা হৈ গৈছে। ৱাহ। সো বন্ধুসকল এতিয়া চাম ইয়াতে ক'ত দিম, এইটো মানে ক'ত দি কিনে চাম। এতিয়া মানে যেনেকুৱা অৱস্থা হৈছে ক'ত ঢালি কিনে চাম এইটো ব্লেডখন আছেনে নাই, এইটো আপোনালোকক দেখাই দিওঁ। বন্ধুসকল ইয়াতে দিওঁ অকণমান ৰাস্তাৰ কিনাৰত। সো বন্ধুসকল চাব হা, গোটেইটো ঢালি দিওঁ। আজি আগৰ নিচিনা নিদিওঁ আৰু। এতিয়া শ্বৰ্টকাট বনালোঁ। এইটো ভিডিঅ'টো আপোনালোকৰ পাৰ্ট 2 লাগে, তাৰ কাৰণে বনালোঁ। সো বন্ধুসকল ৰেডি। সো বন্ধুসকল কি ভাবে ইয়াতে ব্লেডখন আছে নে নাই? সো বন্ধুসকল চেনেল ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব। সো চাওঁ বন্ধুসকল ঢালি চাওঁ। কেনেকুৱা অৱস্থা।
চাওক বন্ধুসকল চাওক বিলেটখন যেনেকুৱা আৰু তেনেকুৱাই থাকিল এইবিলাক চাওক কেনেকুৱা অৱস্থা হৈ গৈছে চ' বন্ধুসকল বিলেট এখন শিখৰ বিমল কিপিয়ে খাব নোৱাৰে ইমান জল্দি ইমান সহজ নহয় কাৰণ কিয় এইখন এটা বেলেগ পদাৰ্থ হয় বেলেগ ধাতু চ' ইয়াৰ লগত এইটো ইয়াতে কি থাকে চূণ থাকে চ' এইটো কেনেকৈ খাব পাৰে কেনেকৈ সম্ভৱ চ' মানুহে কোৱাবোৰ মিছা মই এক্সপেৰিমেণ্টটো কৰি চালোঁ চ' বন্ধুসকল কিন্তু এটা কথা আপোনালোকে শিখৰ নাখাব যে মই শিখৰ খাবলৈ কোৱা নাই আপোনালোকক কিন্তু মই এক্সপেৰিমেণ্টটো কৰি দেখুৱালোঁ চ' বন্ধুসকল ভিডিঅ'টো লাইক কৰিব চ' বন্ধুসকল আজিলৈ আহিলোঁ আগলৈ ঠিক এনেকুৱা টাইপৰ ভিডিঅ'ৰ ওপৰত আকৌ লগ পাম আৰু বন্ধুসকল শুনক এতিয়া কিহৰ ওপৰত ভিডিঅ' বনাম আপোনালোকে মোক কমেণ্ট কৰি জনাব চ' বন্ধুসকল আজিলৈ আহিলোঁ বাই তো বন্ধুসকল ভিডিঅ'টো কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই থ'ব চ' বন্ধুসকল আজিলৈ আহিলোঁ আগলৈ ঠিক এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ওপৰত আপোনালোকক আকৌ লগ পাম চ' বাই বাই টেক কেয়াৰ জয় আই অসম